নমস্কাৰ আপোনালোকৰ মুখ্যমন্ত্ৰী লোকসেৱা আৰোগ্য যোজনা কাৰ্ডখন এক্টিভ হৈ আছে নে নাই বা ডিএক্টিভ হ'ল নেকি বা আপোনালোকৰ এপ্লিকেশ্যনটো সাবমিট হৈ আছে নে নাই কেনেধৰণে চেক কৰিব লাগে মই ইয়াতে এইটো যেন আপোনালোকক দেখাম সো আপোনালোকে নিজে এনেধৰণে চেক কৰি ল'ব পাৰিব নিজৰ মোবাইলতে আপোনালোকে গুগলত যাব গুগলত গৈ এনেধৰণে লিখিব MMLSAY বুলি তাৰপিছতে সাৰ্চ কৰি দিব সাৰ্চ কৰি দিয়াৰ লগে লগে ইয়াতে লিংক আহি যাব ইয়াতে যেটো আপোনালোকৰ MMLSAY বুলি আছে সেই সেকেন্ড লিংকটো যেটো মই দেখুৱাইছো সেই লিংকত গুছি যাব গুছি যোৱাৰ লগে লগে এনেধৰণৰ এটা নিউ ফেস খুলকাব ইয়াতে আপোনালোকে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক দেখা পাব আৰু ইয়াতে মুখ্যমন্ত্ৰী লোকসেৱা আৰোগ্য যোজনা এনেধৰণে আহিব সো আপোনালোকে যাব লাগিব ডিটেইলছ চাবৰ কাৰণে বেনিফিচিয়াৰী লগইন এণ্ড ৰেজিষ্ট্ৰেচন আপোনালোকে যদি মোবাইলত কৰি আছে অলপ তললৈ স্ক্ৰল কৰি দিব আপোনালোকে সব তাতে দেখা পাব আপোনালোকে সেই অপচনটোত পাব এই অপচনত য'ত নেকি বেনিফিচিয়াৰী লগইন এণ্ড অব্লিক ৰেজিষ্ট্ৰেচন লিখা আছে ইয়াতে আপোনালোকক ক'ব ক্লিক হিয়াৰ এই ক্লিক হিয়াৰ অপচনটোলৈ গুচি যাব ক্লিক হিয়াৰত যোৱাৰ লগে লগে ইয়াতে আপোনালোকে যিকোনো এটা সিলেক্ট কৰিব ওকে সিলেক্ট ওৱানত টাচ কৰি দিব তাত টাচ কৰি দিয়াৰ লগে লগে ইয়াতে আহিব এমপ্লয়মেন্ট পেনশনাৰ আৰু এমপ্লয়মেন্ট কন্টেক্সুৱেল ইয়াতে আপুনি এমপ্লয়ী হলে এমপ্লয়ী সিলেক্ট কৰিব পেনশনাৰ হলে পেনশনাৰ আৰু কন্টেক্সুৱেল হলে কন্টেক্সুৱেল সো মই যেহেতু এমপ্লয়ী হয় সো মই ইয়াতে সিলেক্ট কৰি দিলো তাৰপিছতে সিলেক্ট এন অপশন টু ভ্যালিডেট একাউন্ট ইয়াতে আপোনালোকৰ যিকোনো পান নাম্বাৰ প্ৰান নাম্বাৰ জিপিএম নাম্বাৰটো ইউজ কৰিব পাৰে সো মই পান নাম্বাৰটো মই ইয়াতে ইউজ কৰি দিম তাৰপিছতে ইয়াতে আপোনালোকৰ পান নাম্বাৰটো লিখি পান নাম্বাৰ সিলেক্ট কৰাৰ লগে লগে ইয়াতে পান নাম্বাৰটো লিখি দিব মই ইয়াতে লিখি দিম মোৰ নাম্বাৰটো লিখি দিলো তাৰ পিছতে ইয়াতে মোৰ মোবাইল নাম্বাৰটো এন্টাৰ কৰিম ৰেজিষ্ট্ৰেচন কৰোতে যেটো মোবাইল নাম্বাৰ দিছিলো তাৰ পিছতে ইয়াতে প্ৰসিড কৰি দিম প্ৰসিড কৰি দিয়াৰ লগে লগে মোৰ মোবাইললৈ ওটিপি আহিব আৰু মোবাইলটো অহা 6টা ওটিপি আপোনালোকে ইয়াতে এন্টাৰ কৰিব লাগিব ইয়াতে হয়তো অলপ টাইম লয় মানে 1 মিনিটৰ ভিতৰত আপোনালোকে সেই ওটিপিটো এন্টাৰ কৰিব লাগিব ইয়াতে ওটিপি আহি গল আৰু ওটিপি কি আহিছে মই ইয়াতে আপোনালোকক টাইপ কৰি দিম ইয়াতে মই ওটিপি এন্টাৰ কৰিলো ওটিপি এন্টাৰ কৰাৰ পিছত প্ৰসিড অপচনত মই গুছি গলো প্ৰসিড যোৱাৰ লগে লগে এনেধৰণ আপোনালোকৰ আদাৰ ৰিভেলিডেশন ৰিকুৱেৰ আহিব যিমান বাৰ কলে সেই অপচনটো আহি থাকে সো আপোনালোকে গেট ওটিপি কৰিব নালাগে বা ভ্যালিডেট কৰিব নালাগে আপোনালোকে কেনসেল অপচনত যাব কেনসেল অপচনত যোৱাৰ লগে লগে আপোনালোকৰ নাম ইয়াতে মোৰ যেটো নাম শো কৰিছে ইয়াতে মোৰ নাম আইছে মেম্বাৰ আইডি আইছে আপোনালোকৰ হেনেকা আহিব এপ্ৰুভ আহিব ডিডি এপ্ৰুভ আহিব এই অপচনখিনি আপোনালোকে চাব পাৰিব আৰু আপোনালোকে যদি এতিয়ালৈকে কাৰ্ডখন ডাউনলোড কৰা নাই তেতিয়ালে ডাউনলোড ই কাৰ্ড আছে সেই ডাউনলোড ই কাৰ্ডত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ কাৰ্ডটো ডাউনলোড হৈ আহিব আৰু আপোনালোকৰ যদি এপ্লিকেশ্যন সাবমিট হৈছে এতিয়ালৈকে এপ্ৰুভ হোৱা নাই ডিডিও পেন্ডিং আছে যদি আপোনালোকৰ এইখিনিত কিবা কোৱেৰি চাইছে তেতিয়ালে আপোনালোকে সেই ডকুমেন্ট সেকশনলৈ যাব ডকুমেন্ট সেকশনত গৈ আপোনালোকে চাব একেবাৰে লাষ্টৰ পালে কিবা কিবি কোৱেৰি চাইছে নেকি যদি কোৱেৰি চাইছে আপোনালোকে এই কোৱেৰিছখিনি আপলোড কৰিব আদাৰ্স অপচনত গৈ আপলোড কৰি দিব ইয়াতে ওলাব আপোনালোকৰ কোৱেৰি চাইলে তাৰপিছতে আপোনালোকে ৰিপ্লাইত ডান বুলি ৰিকুৱেষ্ট কৰিব হেইটো আছিল আপোনালোকে কেনেধৰণে নিজৰ আইডিটো এক্টিভ কৰিব লাগে